Hello everyone, welcome to eKuhipath. আজি আমি চৰ্চা কৰিবলৈ লৈছো about California forest fire. বৰ্তমান সময়ত যথেষ্ট চৰ্চাত আছে আসলে টপিকটো। আমি ইন জেনাৰেল আজি ফৰেষ্ট ফায়াৰৰ ওপৰত কথা পাতিম। তাৰ পিছত আমি California forest fire ওপৰত অকমান ডিটেইলত কথা পাতিম। কি তাত কজ আছে, হ'ব পাৰে কজ বিলাক। জেনাৰেলি যেটা আমি ফৰেষ্ট ফায়াৰ বুলি কওঁ, কজ বা তাৰ ইম্প্যাক্ট বিলাক জেনাৰেলি সেমে হয়। কিন্তু জিওগ্ৰাফি প্লেজ আ ৰোল, ৰাইট? জিওগ্ৰাফিক লোকেশনস। সো আমি ক্যালিফোর্নিয়াৰ ওপৰত হেখিনি অলপ ডিটেইলছত পাতিম। প্ৰথম আমি গ্লোবাল লেভেলত আমি চাই লম যে ফৰেষ্ট ফায়াৰ কোট কেনেকে ধৰণে হৈ আছে আৰু তাৰ পিছত আমি ক্যালিফোর্নিয়ালৈ আহিম। গতিকে লেটস গেট স্টাৰ্টেড। এটা যদি চাই গ্লোবাল যিখিনি আমাৰ মেজৰ ফৰেষ্ট ফায়াৰ ইনসিডেন্টস আমি প্ৰথম যদি অষ্ট্ৰেলিয়াৰ ফালৰ পৰা স্টাৰ্ট কৰো, আমি বহুত বেছি আসলে তাত অষ্ট্ৰেলিয়াত ফৰেষ্ট ফায়াৰৰ নিউজ আমি পাই আছিলো লাষ্ট ইয়াৰ বা তাৰ আগৰ বছৰ। মেজৰিটি তাত ফায়াৰ ডিউ টু লাইটনিঙৰ কাৰণে হয় বুলি ধৰা হয়। তাৰ পিছত যদি আমি ইউৰোপৰ ফালে গুছি যাওঁ, তো ইউৰোপত আমি ফায়াৰ ইনসিডেন্টস দেখা পাওঁ ফ্ৰান্স, ৰোমানিয়া, ইটালী, গ্ৰীচ এইবিলাকৰ পৰা ফায়াৰ ইনসিডেন্টস আমি প্ৰায় দেখি পাওঁ, ৰাইট? তাৰ পিছত যদি আপুনি এমাজন বেচিনৰ ফালে আহে, তাত আমি অলপ দিন আগলৈকে ফৰেষ্ট ফায়াৰ তাত বহুত বেছি লেভেলৰ হৈছে বুলি খবৰ পাই আছিলো, ৰাইট? এমাজন বেচিনটো ক'ত আছে? সাউথ আমেৰিকাৰ ফালে আছে, ৰাইট? তাৰ পিছত আমি যদি সাইবেৰিয়াৰ ফালে গুছি যাওঁ, তো সাইবেৰিয়াত আমাৰ কি হয়? বৰফাবৃত দেশ হয়, জায়গা হয়, বাট স্টিল ক্লাইমেট চেঞ্জৰ কাৰণে তাত আমাৰ ফায়াৰ ইনসিডেন্টস আমি খবৰ পাওঁ। ক্যালিফোর্নিয়াতো একচুয়ালি বছৰৰ মানে সেঞ্চুৰি আগৰ পৰা চলি আছে আসলে। যদি এটা ৰিসেন্ট টাইমত আমি ইমান ডিটেইলছত কথা পাতিবলৈ ওলাইছো, বাট ক্যালিফোর্নিয়াৰ নিচিনা দেশত এটো নতুন নহয়, বহুত আগৰ পৰা চলি আছে। আমি চাম হেখিনি কথা। তদুপৰি ইণ্ডিয়াৰ পাৰ্সপেক্টিভত যদি চাওঁ, আমি হিমালয়ান ৰিজনছ হওক বা যিখিনি ড্ৰাই ডেচিডুৱাছ ফৰেষ্ট আছে, এতিয়া অন্ধ্ৰপ্ৰদেশ হওক, আমাৰ আসাম হওক, ছত্তীশগড়, উত্তৰাখণ্ড এইবিলাকত আমি প্ৰায় ফৰেষ্ট ফায়াৰৰ নিউজ পাওঁ। গতিকে গ্লোবেলি ফৰেষ্ট ফায়াৰটো এটা মেজৰ ইস্যু হয় বৰ্তমান। আৰু তাৰ মেইন যদি আমি তাৰ কজটো যদি বিচাৰিবলৈ যাওঁ, ক্লাইমেট চেঞ্জক আমি ক'ব লাগিব। ক্লাইমেট চেঞ্জ বা আমাৰ যিটো গ্লোবেল ৱাৰ্মিং যিটো বাঢ়িছে এইবিলাক আমি চামি গোটেই কজখিনি আমি কথা পাতিম। ব্ৰডলি যদি আমি কেটেগৰাইজ কৰোঁ, জিওগ্ৰাফিকেল ৰিজনছ আমি দেখা পাম, কাৰণ ক্লাইমেট চেঞ্জে কি কৰিব, জেট ষ্ট্ৰীমছবিলাকক এফেক্ট কৰিব। আমি জিওগ্ৰাফিত যে পঢ়িছোঁ জেট ষ্ট্ৰীমছ, এইবিলাকে কি কৰে, স্প্লিট কৰি দিয়ে। কিছুমানত উইক উইণ্ডছ আহিব, য'ত বতাহটো শক্তিশালী কমকৈ শক্তিশালী হ'ব। তদুপৰি হাই প্ৰেছাৰ য'ত থাকিব, সেইবিলাকে মিলি জুলি হিট ৱেভছ প্ৰডিউচ কৰিব। গতিকে জিওগ্ৰাফিকেল ৰিজনটো এটা মেইন তাত কাৰণ হ'ব পাৰে। গ্লোবেল ৱাৰ্মিং, ক্লাইমেট চেঞ্জ এইবিলাকতো হ'বই পাৰে। হিউমেন এক্টিভিটিজৰ কাৰণে গ্লোবেল টেম্পাৰেচাৰ বৰ্তমান 1.2 ডিগ্ৰী চেণ্টিগ্ৰেড বাঢ়ি গৈছে প্ৰি ইণ্ডাষ্ট্ৰিয়েল টাইমছতকৈ। গতিকে বেছলাইন টেম্পাৰেচাৰ যিটো এক্সট্ৰিম হিটৰ কাৰণে লাগে, সেইটো বাঢ়ি গৈছে। ক্ৰিয়েটিং গ্ৰাউণ্ড আমি চাম, এইটো এটা মেইন কজ হয় যিটো আমি ডিছকাছ কৰিব লাগিব। কাৰণ ক্যালিফোর্নিয়া ফৰেষ্ট ফায়াৰত এইটো এটা মেইন ৰিজন বুলি আচলতে ধৰিব পাৰি। ক্লাইমেট চেঞ্জে কি কৰিছে, হট ড্ৰাই কণ্ডিশ্যনছ তাত ক্ৰিয়েট কৰিছে, য'ৰ পৰা নেকি ফায়াৰটো স্প্ৰেড হৈ গৈছে বহুত ফাষ্টকৈ আৰু বহুত দেৰি জ্বলি আছে। বাৰ্ণ লংগাৰ, ৰাইট? ইট ড্ৰাইজ আউট দ্য ভেজিটেশ্যন, যিটো আল্টিমেটলি ভেজিটেশ্যনটো ফুৱেল হিচাপত আচলতে ৰূপান্তৰিত হৈ গৈছে। কিছুমান আদাৰ ফেক্টৰ্ছ যদি তাত চাওঁ, হিউমেন এক্টিভিটিজ আমি ক'ব লাগিব, ৰাইট? গতিকে গোটেই কথাখিনি ব্ৰডলি আমি কেটেগৰাইজ কৰিব পাৰোঁ এজ এ ৰিজন। এতিয়া যদি টাইপছ অফ ৱাইল্ড ফায়াৰ চাওঁ, তো টাইপছ অফ ৱাইল্ড ফায়াৰ আমি 3 প্ৰকাৰৰ আচলতে ৱাইল্ড ফায়াৰ আমি চাব দেখোঁ। এটা হ'ল গ্ৰাউণ্ড ফায়াৰ, এটা হ'ল সাৰফেস ফায়াৰ আৰু এটা হ'ল ক্ৰাউন ফায়াৰ। এইটো ৱেষ্টাৰ্ণ ফায়াৰ চিফছ এছ'চিয়েশ্যনৰ পৰা ডাইৰেক্টলি মই তুলি আনিছোঁ। চ' গ্ৰাউণ্ড ফায়াৰ বুলি ক'লে যিবিলাক ফায়াৰৰ উপকৰণবিলাক আচলতে বাৰিড হৈ থাকে, ডেড ভেজিটেশ্যনবিলাক আমি ক'ব পাৰোঁ, ৰাইট? যিবিলাক সম্পূৰ্ণ ডিকম্প'জ হোৱা নাই, সেইবিলাকে ইগনাইট কৰিব পাৰে। আৰু এইবিলাকক এক্সটিংগুইছ কৰিবলৈ আছে বহুত দিগদাৰ। মান্থছ বা ইয়েৰ আফটাৰ ইয়েৰ এইবিলাক জ্বলি থাকে গ্ৰাউণ্ড ফায়াৰটো। সাৰফেস ফায়াৰটো কি হয়, সাৰফেসত যিবিলাক গছ লতা বা ভেজিটেশ্যন ড্ৰাই আউট হৈ যায়, সেইবিলাক জ্বলে। এইটো ইজিলি এক্সটিংগুইছ কৰিব পাৰি সাৰফেস ফায়াৰটো। ক্ৰাউন ফায়াৰ, যেটা ক্যালিফোর্নিয়াত আমি মেইনলি ক্ৰাউন ফায়াৰ দেখিছোঁ। ডাঙৰ ডাঙৰ ট্ৰী কেনপিবিলাক এনেকৈ জ্বলি যোৱা আপোনালোকে নিশ্চয় দেখিছে। মষ্ট ডেঞ্জাৰাছ হয় এইটো টাইপ অফ ৱাইল্ড ফায়াৰ, বাৰ্নিং এক্সট্ৰিমলি হট এণ্ড স্প্ৰেড ৰেপিডলি, ৰাইট? গতিকে দিজ আৰ ফিউ অফ দ্য টাইপছ অফ ৱাইল্ড ফায়াৰ্ছ। 20 most destructive California wildfire কাৰণে এখন মই স্লাইড ইয়াত ইনক্লুড কৰিছোঁ বাই নিউয়ৰ্ক টাইমছৰ পৰা। তাত আপোনালোকে দেখিব যে ক্যালিফোর্নিয়াত ৰিসেন্ট টাইমছত এইটোৱে অকল ৱাইল্ড ফায়াৰ নহয়, বহুত আগৰ পৰাই তাত ৱাইল্ড ফায়াৰ হৈ আছে, ফৰেষ্ট ফায়াৰ হৈ আছে। তাৰ ভিতৰত কেইটামান উল্লেখযোগ্য ইয়াত নাম লিখা হৈছে। এইখন স্লাইডলৈ মই আকৌ ঘূৰি আহিম, কাৰণ ইয়াত
এটা ৰিজন লিখা হৈছে কোনটো ৰিজনৰ কাৰণে আছে এই ৱাইল্ডফায়াৰবোৰ হৈছে বোল্ড কৰি দিয়া হৈছে এখনলে মই ঘূৰি আহিম তাৰ আগত চাই লওঁ কেলিফৰ্নিয়া প্ৰদেশখনৰ কথা এখন হ'ল আমেৰিকা যুক্তৰাষ্ট্ৰ তাৰ আটাইতকৈ ৱেষ্টৰ ফালে যদি আপোনালোকে চাই দিয়ে পেচিফিক অ'চিয়ানৰ ফালে কেলিফৰ্নিয়াখন আছে ৰাইট এখন পলিটিক্যালি এখন আটাইতকৈ ডাঙৰ ষ্টেট বুলি মনা হয় কাৰণ তাৰ পৰা আটাইতকৈ বেছি ভোটছ আছে জিঅ'গ্ৰাফিক্যালি ইয়াৰ লোকেশনটো আটাইতকৈ ৱেষ্টত আছে অকমান যদি জুম কৰে তেতিয়াহ'লে কেলিফৰ্নিয়াখন এনেকুৱা দেখিব তাত মাজত এটা ভ্যালি এৰিয়া আছে এফালে সিয়েৰা নেভাডা বুলি আছে ডেজাৰ্টো আছে মাউন্টেন এৰিয়া আছে আৰু এণ্ড অফ কোৰ্স পেচিফিক অ'চিয়ান আছে তাৰমানে কোষ্টেল এৰিয়া আছে আৰু ইয়াতে আৰু এটা বস্তু এতিয়াই চাই লওক সেইটো হ'ল লছ এঞ্জেলছ এইখন দেখিছেনে বৰ্তমান লছ এঞ্জেলছখন এনেকুৱা এখন সিটি যিখন বৰ্তমান কি হৈছে জুয়ে চাৰিফালৰ পৰা গ্ৰাস কৰি আনিছে বুলি ক'ব পাৰে তো জিওগ্ৰাফিটো আমি চালো মাউন্টেন্স আছে ফৰেষ্ট আছে ভ্যালি আছে কোষ্টেল এৰিয়া আছে ৰাইট ডেজাৰ্ট আছে ক্লাইমেটটো কেনেকুৱা মেডিটেৰেনিয়ান ক্লাইমেট হয় য'ত ড্ৰাই সামাৰ মানে সামাৰবোৰ ড্ৰাই হয় উইন্টাৰবোৰ ৱেট হয় আৰু এটো আইডিয়াল কন্ডিশন হয় ৱাইল্ডফায়াৰৰ কাৰণে আৰু ফায়াৰ সিজনটো ইয়াত উতে বছৰ চলি থাকে আৰু ক্লাইমেট চেঞ্জৰ কাৰণে ফায়াৰ সিজনটো আৰু অকমান বাঢ়িছে প্ৰলংড হৈছে ইয়াতে লং হিষ্ট্ৰী অফ ফায়াৰ আছে যেতিয়াৰ পৰা তাত নেটিভ আমেৰিকান ট্ৰাইবছে ইয়াত সেটেলমেন্ট কৰিবলৈ ষ্টাৰ্ট কৰিছিলে তদুপৰি ইউৰোপিয়ান সেটেলমেন্ট বিলাক যেতিয়া আৰ্লি ইউৰোপিয়ান সেটেলমেন্ট হৈছিলে তেতিয়াৰ পৰাই তেওঁলোকে কি কৰে ফৰেষ্ট বিলাক জ্বলাই কন্ট্ৰোল এটা বাৰ্নে কৰে বাট ফৰেষ্টবোৰ জ্বলাই তাৰ পৰা কি কৰে এগ্ৰিকালচাৰৰ কাৰণে মুকলি কৰে বা বিভিন্ন ধৰণৰ তাত কামকাজ কৰে গতিকে তাত লং হিষ্ট্ৰী অফ ফায়াৰ এটা অলৰেডি আছে notable historical fire যদি আমি নাম লও কেটামান most destructive fire আমি নাম লও 1910 ত গ্ৰেট ফায়াৰ হৈছিলে 1991 ত অকলেণ্ড হিল ফায়াৰ হৈছিলে আৰু 2018 ত কেম্প ফায়াৰ হৈছিলে এখন টাউন তাত সমগ্ৰ জ্বলি গৈছিলে গতিকে যেটো মই অলৰেডি কলোৱে যে কেলিফৰ্নিয়াত ফৰেষ্ট ফায়াৰ বা ৱাইল্ড ফায়াৰটো এটা নতুন এটা বস্তু নহয় এটা চলি আহিছে বহুত মানে আগৰে পৰা ৰাইট লছ এঞ্জেলছ এৰিয়াটো ৰিসেন্ট ৱাইল্ড ফায়াৰ আমি দেখা পাওঁ লছ এঞ্জেলছটো সাউদাৰ্ণ কেলিফৰ্নিয়াত আছে ইয়াতে এটা ওচৰতে আছে এটা পেলিসেডস বুলি পেলিসেড ফায়াৰ এফালে আছে ইটন ফায়াৰ ওপৰ ফালে আছে হাৰ্স্ট ফায়াৰ সো এইবিলাক প্ৰায় তাত জ্বলিয়ে থাকে এটা কথাটো হ'ল এটা প্ৰবলেমটো এই কাৰণে হৈছে যে এই ফায়াৰবিলাক লছ এঞ্জেলছৰ ফালে গুছি আহিলে ৰাইট আৰু সিটিখন আসলতে অলমোস্ট এটা সাইড জ্বলি আহি আছে তাৰ আগত 2018 ত উলসি ফায়াৰ এটা হৈছিল বাৰ্ন নিয়াৰলি 1 লাখ একৰ্স অফ ল্যান্ড ইভাকুৱেশ্যন বহুত লাখ লাখ ৰেসিডেন্টস ইভাকুৱেট কৰিব লগা হৈছিল 2018 ৰ ঘটনা এটো 2020 ত ববকেট ফায়াৰ হৈছিল হেতু লাৰ্জেষ্ট আছিল লছ এঞ্জেলছ কান্ট্ৰি হিষ্ট্ৰীত ক্ৰিটিক্যাল ওয়াটাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ থ্ৰেটনিং তাত আসলতে হেবাৰে প্ৰথম আহিছিল এটা আমি কজেস কিনিলে চাও কজেস অফ কেলিফৰ্নিয়া ফৰেষ্ট ফায়াৰ যদি আমি স্পেসিফিক্যালি চাও আমি তাত বহুত খিনি ইয়াত কাৰণ এটো পইণ্টৰ কাৰণে বহুত খিনি স্লাইড মই আনিছো কি কজেস বিলাক চাই ল যে নেচাৰেল কজৰ ভিতৰত লাইটনিং ষ্ট্ৰাইক এটা হ'ব পাৰে যে বজ্ৰপাত পৰি ড্ৰাই ভেজিটেশনটো জুই ক্যাচ কৰি লয় ড্ৰাই ওয়েদাৰ এণ্ড ষ্ট্ৰং উইণ্ডছ ইয়াত এটা সেন্টা এনা উইণ্ডছ বুলি এটা উইণ্ডছৰ আসল যথেষ্ট অৰিহণা আছে হিউম্যান কজৰ ভিতৰত আৰ্চনৰ নাম লৈছে বহুতে আৰ্চন মানে হ'ল ডেলিবাৰেটলি যেটো জুই লগাই দিয়ে যে হেতু বস্তু আনএটেন্ডেড কেম্প ফায়াৰছ এটা ক্ৰিসমাস বা নিউ ইয়াৰছত বহুত মানুহে কি কৰে কেম্প ফায়াৰ জ্বলাই নহয় জানো তো হেখিনি আনএটেন্ড মানে ভালকে নুনুমুৱাকে গুছি অহাটো বুজোৱা হৈছে তদুপৰি ইলেক্ট্ৰিক্যাল গ্ৰিড ফেইলিয়ৰ এটা কজ হিচাপে লোৱা আছে ইলেক্ট্ৰিক্যাল গ্ৰিড ফেইলিয়ৰৰ কাৰণে মই আকৌ আগৰ স্লাইডখনলে ঘূৰি যাম তাৰ আগত আমি ক্লাইমেট চেঞ্জৰ কথাটো পাতিলো ক্লাইমেট চেঞ্জ ইজ আনাদাৰ ভেৰি ইম্পৰ্টেন্ট কজ কনসাৰ্নিং কজ যেটো কাৰণে টেম্পাৰেচাৰ ৰাইজ হৈছে ড্ৰাউটছ বিলাক প্ৰলংড হৈছে ৰাইট বৰষুণ হোৱা নাই বা যেতিয়া হ'ব লাগে তেতিয়া হোৱা নাই যেতিয়া নহব লাগে তেতিয়া হৈছে গটে বস্তুখিনি আসলে উল্টা পুল্টা হৈছে হিউম্যান কজত যেটো ইলেক্ট্ৰিক্যাল গ্ৰিড ফেইলিয়ৰৰ কথা কলো So many of California's most destructive fires were caused by power lines, right? So ইয়াত যেহেতু আমাৰ ভেজিটেশন খিনি ড্ৰাই হৈ আছে তাত গটিকে পাৱাৰ লাইনৰ ফেইলিয়ৰৰ কাৰণে পটকে জুইটো ক্যাচ কৰি লৈছে গটিকে এনেকুৱা বহুত বাৰ হৈছে যদি মই আগৰ এখন স্লাইডলে ঘূৰি যাও এখন চাওক 20 most destructive California wildfires of ভিতৰত at least 8টা কিহৰ কাৰণে হৈছে ইলেক্ট্ৰিক্যাল বা পাৱাৰ লাইন কজেছৰ কাৰণে হৈছে ইয়াত নাম বোল্ড কৰি দিয়া আছে 2018 2017 2015 এনেকে কৰি গুটে কিটা আমি দেখিব পাৰিছো যে ইলেক্ট্ৰিক্যাল পাৱাৰ গ্ৰিডৰ ফেইলিয়ৰৰ কাৰণে হৈছে আচ্ছা আমি এতিয়া পাতিম সেন্টা এনা যেটো হেয়াৰ ড্ৰায়াৰ উইণ্ডছ তো এই বতাহটো জেনাৰেলি অক্টোবৰৰ পৰা জানুৱাৰীলৈকে আহে সেন্টা এনা উইণ্ডছটো ডিউ টু প্ৰেছাৰ ডিফাৰেন্স মই অলৰেডি কলো যে কেলিফৰ্নিয়া প্ৰদেশখনত
পাহাৰীয়া জায়গা আছে ভ্যালি এৰিয়া আছে এফালে কোস্টাল এৰিয়া আছে ৰাইট গতিকে তাত প্ৰেছাৰৰ ডিফাৰেন্সটো হয় যেটো কাৰণে এটা তাত বতাহ বলে যথেষ্ট প্ৰবলকে এটা বতাহ বলে সেই বতাহটোৰ নাম হ'ল সেন্টা এনা বতাহ যেটো সেন্টা এনা হেয়াৰ ড্ৰায়াৰ উইন্ডছ যেটো অন্যটা নাম হ'ল ফোন উইন্ডছ মনত ৰাখিব নামটো ফোন উইন্ডছ বুলি কোৱা হয় সো এটোৱে কি কৰে বেসিক্যালি এটা লস এঞ্জেলছত যেটো ফাস্ট মুভিং ওয়াইল্ডফায়াৰ আমি দেখি পাইছো হেতু বেসিক্যালি পেলিসেডস বুলি যেটো নেবাৰিং এৰিয়া ফায়াৰটো আছে হেতু আসলে এই সেন্টা এনাটোৱে কহিয়া লৈ গৈছে বুলি আমি আমাৰ ৰিসাৰ্চত ওলাইছে বা এটো গম পোৱা গৈছে ইয়াতে ভেজিটেশনটোৱে এটা খুব ডাঙৰ অৰিহণা যোগাইছে ভেজিটেশনটো কি হৈছে এটা পটেন্ট ফুয়েল হিচাপে আছে ধৰা দিছে ওয়াইল্ডফায়াৰৰ কাৰণে এটা ভেজিটেশনটো কেনেকৈ হ'ব পাৰে ইউজুয়ালি কি হয় 2022 2023 বহুত ওয়েট উইন্টাৰ সিজন এটা গল বহুত বৰষুণ হৈছিল এক্সটেন্সিভলি তাৰ ভেজিটেশন গ্ৰোথ আমি দেখা পালো ট্ৰি বা শ্ৰাব বিলাক বহুতখিনি গজিলে তাৰ পিছৰ যেটা সিজন এক্সেপশনালি ড্ৰাই হৈ গুছি গল বৰষুণ নহলে গতিকে কি হল হে ভেজিটেশন খিনি ড্ৰাই হৈ গল ৰাইট ultimately highly flammable kori pelale now vegetation becomes a potent fuel for wildfires eta eneke dry hoy toka vegetation jeta electrical power line beya hoy pla pori jabo ba lightning catch koribo ba manuhe unattend kori pla campfire jolai thoi jabo right aba arson koribo deliberately jolai die gotike jui tu potokke bahut beshi bahi jabo right jui tu bahi jabo logote ifale santa ana winds tat orihona to ase bota to kuboy loi jabo okay these are the main reasons বা causes for this California forest fire as of now তদুপৰি embers বা ফায়াৰ ব্ৰেণ্ডছ কো ধৰা হৈছে এবিলা কি হয় অলপমান জুই জ্বলা পাছত হে জুইটো উৰাই লৈ যায় হে আধা জ্বলি থকা যেটা যিবোৰ এম্বাৰ বুলি কোৱা হয় বেসিক্যালি বা জুইৰ আঙঠা বুলি ক'ব পাৰে সো বতাহটোৱে ক্যাৰি কৰিবলে বেলেগ এটা জায়গা জুইটো পहुंचाই দিয়ে হিল যেটো এৰিয়াটো হিলি ল্যান্ডস্কেপ বা হিলি টপোগ্ৰাফি অফ লস এঞ্জেলছ টু আসলতে ইন্টেন্স কৰি দিয়াত যথেষ্ট অৰিহণা যোগাইছে বুলি খবৰ ওলাইছে তদুপৰি যেটো আমাৰ ক্লাইমেট চেঞ্জৰ কাৰণে যেটো সিভিয়াৰ ৰেইনফল হৈছে এটা সিজনত নাই হোৱা এবিলাকও আসলতে কজ কৰিছে বহুতখিনি ড্ৰাই ভেজিটেশনটো বঢ়োৱাত এতিয়া এটা বস্তু চাই লওক আপোনালোকে ফায়াৰ আৰু ক্লাইমেটৰ ফিডব্যাক লুপ এটা চলি থাকে আমি জানো যে ক্লাইমেট চেঞ্জৰ কাৰণে কাৰ্বনটো বাঢ়িছে ৰাইট তো কাৰ্বনৰ এমিশনটো যেতিয়া আমাৰ বাঢ়ি গৈছে যেটো পা কাৰ্বন আমাৰ কি কয় এটো ক্লাইমেট চেঞ্জ হৈছে সো হেতুৱে কি কৈছে ক্লাইমেট চেঞ্জটো বঢ়াইছে লগতে হটাৰ আৰু ড্ৰায়াৰ কন্ডিশন বেছিকে প্ৰডিউস কৰিছে যিবিলাকৰ কাৰণে গছ লতা বিলাক ড্ৰাই হৈ গৈছে বৰষুণটো হোৱাই নাই আলটিমেটলি জুইটো পটকে ক্যাচ কৰি লৈছে আৰু জুই যেতিয়া জ্বলিছে তাৰ পৰা এগেন কাৰ্বন এমিশনে হৈছে ৰাইট আৰু কাৰ্বন এমিশন হোৱাৰ কাৰণে ক্লাইমেট চেঞ্জ হৈছে গতিকে ক্লাইমেট চেঞ্জ আৰু ফায়াৰৰ এটা সার্কুলার লুপ এটা আসলে চলি আছে যেটো বাঢ়ি গৈ আছে কাৰণে ফৰেষ্ট ফায়াৰো বাঢ়ি গৈ আছে মিটিগেশন আৰু ম্যানেজমেন্ট ফায়াৰ ম্যানেজমেন্ট আৰু মিটিগেশনৰ কাৰণে কি কৰিছে প্ৰিভেনচনৰ কাৰণে আমি ৰেগুলাৰ মেইনটেনেন্স অফ দা ইলেক্ট্ৰিক্যাল পাৱাৰ লাইনস আমি কৰিব পাৰো পাব্লিক এৱাৰনেস কেম্পেইনস আমি কৰিব পাৰো মিটিগেশনৰ কাৰণে কন্ট্ৰোলড আমি যত জুই লগাব লগা হয় তাত আমি কন্ট্ৰোলড এটা বাৰ্ন কৰিব পাৰো ফায়াৰ ব্ৰেকছৰ ক্ৰিয়েট কৰিব পাৰো তদুপৰি এডভান্স ফায়াৰ ডিটেকশন সিস্টেম improved evacuation plans are few of the emergency response ami jot mitigation karone rakhibo paro apnaloke jeto disaster managementor questions ahe tat apnaloke forest fire mitigation strategy jibilak point thakibo lage he points bilakor loge jat samojancho apnaloke nichchoy dekha paise right এতিয়া হয় another topic যেটো বহুত ইম্পৰ্টেন্ট হ'ব পাৰে আপোনালোকৰ কাৰণে হেতু হল এটা নতুনকে টাৰ্ম আহিছে ফৰ্স চেক বুলি সো এটো হল এটা পিংক পাউডাৰ বেসিক্যালি আপোনালোকে যে নিউজ চাইছে প্লেনৰ পৰা এনেকে পিংক কিছুমান পাউডাৰ ছটিয়া থকা জুইৰ ওপৰত দেখা গৈছে আসলে তো এটো কি হয় এটো হল এটা এৰিয়েল ফায়াৰ সাপ্ৰেসেন্ট বা ফায়াৰ ৰিটাৰ্ডেন্ট বতাহৰ পৰা এৰোপ্লেনৰ পৰা যেটো পেলাই দিয়ে গতিকে এৰিয়েল ফায়াৰ সাপ্ৰেসেন্ট যত কি থাকে ওয়াটাৰ অ্যামোনিয়াম ফসফেট বুলি এটা কেমিক্যাল থাকে যত যেটো এটা ফাৰ্টিলাইজাৰ হয় আৰু আইৰন অক্সাইড এই গুটেকিটা মিলি পেলাই এটো কালাৰটো পিংক আসলে ফ্লেম হয় তাত যেটো ভিজিবলি পিংক হয় কালাৰটো পেৰিমিটাৰ বুলি কোম্পানীটো আসলে এটো সাপ্লাই কৰিছে ইয়াতে একচুয়ালি হয় কি যেটো অ্যামোনিয়াম ফসফেট আছে হে ফসফেটটোৱে কি কৰে চেঞ্জ কৰি দিয়ে দা ওয়ে সেলুলোজ ইন দা প্লান্টস ডিকম্পোজেস তো প্লান্ট বিলাকৰ যেটো ডিকম্পোজিশন হয় তো সেলুলোজটো এনেকুৱা টাইপৰ তাত ডিকম্পোজ কৰিব পাৰে যাতে হে প্লান্টটো ডিকম্পোজ হৈ যোৱাৰ পিছত নন ফ্লেমেবল হৈ যায় পটকে জুই না লাগে তাত ৰাইট গটিকে এটো এটা ইম্পৰ্টেন্ট পইণ্ট হয়
এতিয়া 2019 যেটা ইন্ডিয়াৰ পাৰ্সপেক্টিভলৈ এটা আহিছো 2019 ইন্ডিয়া ষ্টেট ফৰেষ্ট ৰিপৰ্টৰ মতে ইন্ডিয়াৰ 21.67% এৰিয়া কি হয় ফৰেষ্ট হয় ইন্ডিয়াৰ জিওগ্ৰাফিক্যাল এৰিয়া তাৰ পৰা এক্সট্ৰিমলি ফায়াৰ প্ৰন এৰিয়া হিচাপে ওলাইছে আসাম মিজোৰাম আৰু ত্ৰিপুৰা সো উই আৰ এট দ্য এক্সট্ৰিমলি ফায়াৰ প্ৰন এৰিয়া ৰাইট আৰু ড্ৰাই ডেচিডুৱাছ ফৰেষ্ট কিনে আসলে থাকে যিখিনি হাইলি সাসেপ্টেবল হয় সিভিয়াৰ ফায়াৰৰ কাৰণে সো এইটো এটা তথ্য লগতে দি থলো নেগেটিভ ইম্প্যাক্ট যদি আমি চাও আমি নেগেটিভ ইম্প্যাক্টছত ডেফিনেটলি আমাৰ যিখিনি ইকোসিস্টেম বা বায়োডাইভাৰ্সিটি ড্যামেজ হয় এতিয়াতো যিমান ফৰেষ্ট বিলাক জ্বলিছে তাৰ ইকোসিস্টেম বা বায়োডাইভাৰ্সিটি এখিনি কলৈ গৈছে ৰাইট তাৰ হ্যাবিটেট লস হৈছে এনিমেলস খিনি বাৰ্ড লৈ লওক এনিমেল লৈ লওক ৰাইট গতিকে বহুত বেছি ড্যামেজ হৈছে আসলে হে এনিমেলস বা গছগছনিখিনিৰ ইকোসিস্টেম এটা তাত ড্যামেজ হৈ গৈছে ইৰোজন সয়েল ইৰোজন হ'ব এতিয়া বেছিকে কাৰণ canopy tree canopy to reduce হৈছে roots বিলাক weakened হৈ গৈছে জ্বলা কাৰণে the soil erosion হ'ব air pollution to definitely হ'ব smoke ওলাইছে ইমান বেছিকে particulate matters ওলাইছে greenhouse gases ওলাইছে right human health তাত প্ৰভাৱ পৰিব economic impact এটা লস এঞ্জেলছ সিটি খনতে আছে আপুনি চাই কিমান লাখ ডলাৰ্স তাত আসলে কি হৈছে loss হৈছে তাত agriculture loss হৈছে right so these are few of the negative impacts of the forest fires in general এবিলাক আপোনালোকে পইণ্টস বিলাক মনত ৰাখিলে ভাল so that's all for today's class যদি ভাল লাগিলে কিবা যদি ভ্যালু পালে লাইক কৰিব কমেন্ট কৰিব আজিলৈ ইমানেই thank you so much for watching